মোর ভিডিও সুয়া বহুতে হয়তো ভালদরে গম পায় যে মই নাগালেন্ডলৈ আহিছিলু প্রাকৃতিক সৌন্দর্য উপভোগ কৰিবলৈ তিনি দিন তিনি ৰাতি নাগালেন্ড থাকিলু আৰু আজি অপহেখত গৈ আছো ঘৰলৈ বুলি যদি আপোনালোকে মোৰ আগৰ ভিডিওবোৰ সুয়া নাই তেতিয়া হলে এবাৰ চাও গৈ বহুত বেছি ধুনিয়া হৈছে ভিডিওবোৰ এতিয়া হক আজিৰ ভিডিওটো আৰম্ভ কৰো হোমষ্টে আহি পাই গলো আহি পাই ডাইৰেক্ট গৈ বাথৰুমত গাটো ধুই ললো আৰু এতিয়া বস্তু বাহিনীবোৰ আকৌ উলিয়াইছো কাৰণ ভিজা হকান এবোৰ উল্টা পুল্টা হৈ আছিলেতো মানে সকলোৰ বস্তু উলট পলট কৰি মেলি ধুনীয়া ধুনীয়াকৈ জাপি আছো আৰু জাপাৰ পাছত ভাতটো খাম গৈ জুকো ভেলিলৈ আহিলে আপোনালোকে সদায় এনেধৰণে কাপোৰবোৰ বেগত ভৰাব জানেনে ডাঙৰ প্লাষ্টিকত কাপোৰবোৰ ভৰাব ভৰোৱাৰ পাছতহে বেগত ভৰাব নহ'লে বেগটোত যদি আপোনালোকে বিনা প্লাষ্টিকত কাপোৰবোৰ ভৰাই দিয়ে নহ'লে গোটেই তিতি যাব এতিয়া মোৰ বেগটো গোটেই তিতি আছে গোটেই ভিজা ভিজা হৈ আছে আগৰ ভিডিঅ'বোৰতো মই দেখুৱাইছিলোঁ এই যে হোমষ্টেখনত কেনেকুৱা ধৰণৰ খাদ্য আমালৈ আগবঢ়াইছিল আৰু আজিনো কি আছে তাকেই অকণমান দেখুৱাবলৈ চেষ্টা কৰোঁ নহয় জানো এয়া চাওক বুফে ছিষ্টেম হয় ইয়াত নিজে নিজে লৈ খালেই হ'ল এয়া হৈছে ভাত আৰু এয়া হৈছে দালি দালি কিন্তু বহুত ভাল লাগে কেনেকৈ বনায় নাজানো কিন্তু বহুত টেষ্টি হয় এয়া হৈছে আলু পিটিকা এয়া হৈছে কণী জোল কেনেকৈ যে বনায় নাজানো আৰু কিনো যাদু আছে হাতত ইমান ধুনীয়া লাগে খাবলৈ ইমান টেষ্টিকৈ বনায় খাই থাকিবলৈ মন যায় গ'ল এতিয়া আমি এখন গাড়ীত যাম বেছি নহয় কেইজন আমি অলকেশদাৰ লগত মিলাই আমি পাঁচজন হ'ম তাৰপিছতে আমাৰ অৰুণাচলী পাৰ্টিটো এই কাৰ এখন লৈ আহিছিলে ইয়ালৈকে কাৰত যাব বহুত ভাল লাগিলে একেলগে গ'লো এনজয় কৰিলোঁ ফূৰ্তি কৰিলোঁ অৰুণাচলৰ পৰা আছিলে আমাৰ লগত মুঠ চাৰিজন এজনক বাই বাই দিলোঁ আৰু তিনিজনক মাতি যাওঁ আৰে ইমান ধুনীয়া ৰুম বাই বাই কহিমা ট্ৰাফিক পুলিচ এইখন হৈছে কহিমা টাউন আজি মানে আমি কহিমা টাউনৰ পৰা আহিছোঁ কহিমা নাগালেণ্ডৰ ৰাজধানী কহিমা অকণমান ৰৈ দিছে ইয়াতেই আৰু ধুনীয়া এডোখৰ মানে জেগা পাইছোঁ বুলি ক'ব লাগিব চাওকচোন এয়া পাহাৰটো মানে এনেকৈ কাটি দিছে মাজৰ পৰা ৰাস্তা বনাই দিছে খুব ভাল লাগিছে চাবলৈ অকণমান মই জুম কৰি দিছোঁ চাওক এয়া চাওক গোটেই শিলগুটিৰ পাহাৰ হয় এনেকৈ কাটি মেলি মাজৰ পৰা ৰাস্তা বনাই দিছে এইফালে অহা ৰাস্তা আৰু এইফালৰ পৰা যোৱা ৰাস্তা মানে আকৌ আগত গৈ এনেকৈ জইন হৈয়ে যায় ডিমাপুৰ ৰেলৱে ষ্টেচন পাই গ'লোহি এতিয়া বৰ্তমান এইখনে আছিলে গাড়ী গাড়ীখনক দিলোঁ বাই বাই এতিয়া আমি বেগ চেগ লৈ ৰেলৱে ষ্টেচনলৈকে যাওঁ কাউণ্টাৰত সুধোগৈ টিকেট পাওঁ নে নাপাওঁ কাৰণ অনলাইনত চাইছিলোঁ টিকেট মানে এভেইলেবল নাই বুলি ক'লে এতিয়া যদি ট্ৰেইনত টিকেট নাপাওঁ তেতিয়াহ'লে বাছ লৈয়ে যাব লাগিব আৰু উপায় নাই ভাবিছিলোঁ কাউণ্টাৰত সুধি চাওঁ নেকি টিকেট পাম নেকি বুলি কিন্তু মানুহে নাই দেখোন ৰিজাৰ্ভেশ্যন টিকেট পাম নেকি বুলি সুধিছিলোঁ কাউণ্টাৰত নাই বুলি ক'লে জেনেৰেল টিকেটহে কাটিব লাগিব বুলি ক'লে এতিয়া উপায়টো নাই 7:30 আছে ট্ৰেইন ডিব্ৰুগড়লৈ ভাবিছোঁ জেনেৰেল টিকেট কাটিয়ে টিটিৰ লগত কথা পাতি কিবা এটা কৰিব লাগিব উপায় নাই বহুত দূৰ ৰাস্তাটো থেংক ইউ ৰখি থকাই টান আৰু দেই ট্ৰেইনলৈ কিমান দেৰি যে ৰখিব লাগিব আহি আছে আমাৰ ট্ৰেইন বহুত সময় অপেক্ষা কৰাৰ অন্তত সৌ আহিছে এতিয়া উঠিম আৰু বিন্দাছ কৈ থাকিম মানুহ চাওক কেনেকুৱা ৰখি আছে জেনেৰেল ডবাৰে টিকেট কাটিলোঁ আৰু জেনেৰেল ডবাত উঠিব মন নোযোৱা কাৰণবোৰ এইবোৰ চাওক ইমান লেতেৰা অৱশেষত টিটিৰ লগত কথা পাতি টিকেট এটা ল'লোঁ ছিট এটা ল'লোঁ আৰু বঢ়িয়াকৈ এতিয়া বহি গৈ আছোঁ কিনো ক'ম এনেকুৱা ভাগৰ লাগিছে নহয় মুখৰ পৰা কথা ক'বলৈ মন নোযোৱা হৈ গৈছে সময় ৰাতি 2:10 আৰু আমি ডিমাপুৰৰ পৰা ডিব্ৰুগড় ষ্টেচনত নামিলোঁ ডিব্ৰুগড় ষ্টেচনত নামি এখন অ'টো লৈ আমি গৈ আছোঁ এতিয়া ডিব্ৰুগড়ৰ হোটেল ৰুমলৈ অৱশেষত ভাগৰে জোগৰে আমাৰ ৰুম আহি পাই গ'লোঁ এয়া হৈছে ব্লুজম এক্সটিকাৰ ৰুম খুব ধুনীয়া একেবাৰে নতুন ৰুম প্ৰথমবাৰ এইটো ৰুমত আজি আমি থাকিম চাওক কি বঢ়িয়া ডিজাইন দিছে থাকিও ভাল লাগিব সেই দুখন বিছনা আছে আমাৰ দুজনৰ কাৰণে আৰু সুন্দৰভাৱে ইয়াত আমাৰ বাবে খাদ্যও সাজু কৰি থৈছে এতিয়া খাওঁ নে নাখায় খাব লাগিব খাবলৈ মই নাখালেও আপুনি খাব লাগিব নহ'লে আপুনি বৰবৰ হৈ যাব ঝাটকা লাগি যাব মানুহজন অলপ দুৰ্বল দুৰ্বলে হৈ যায় নাখালে মানে বহুত দূৰ জাৰ্ণি কৰিলোঁ আজি দেই কি ক'ম য'ত আমি আছিলোঁ ভেলীৰ পৰা মানে আমি 7:00 শুই উঠিছিলোঁ 9:00 যাত্ৰাটো আৰম্ভ কৰিলোঁ পাহাৰৰ পৰা নামিছোঁ তাৰপাছতে হোমষ্টে আহিলোঁ হোমষ্টেত ভাত পানী খাই গা পা ধুই আকৌ হোমষ্টেৰ পৰা ডিমাপুৰলৈ আহিলোঁ ডিমাপুৰৰ পৰা আকৌ ট্ৰেইন ধৰি ইয়ালৈ মুঠতে আজি 17 ঘণ্টা
17 ঘণ্টা আজি মানে জার্নি করা হল। হলেও কিন্তু এই ভরি কেটা এতিয়াও স্ট্রং হয়ে আছে দেই। ডিব্রুগড়ের পৰা সুপ্রভাত জানাইছো। একদম টোপনি ক্ষতি, কি কম। যোৱা কালি আমি প্রায় 17 ঘণ্টা যাত্রা করলো, যদিও বহুত ভাগরত আর টোপনিত আছিল, তথাপিও মানে টোপনি নধরিলেই, 2 ঘণ্টামানো টোপনি ভালকে নাহিল। যে নহক বাৰু, এইটোই আছিলে আজি আমি থকা রুমটো। আর আমাক ধুনিয়াকৈ গ্রিন টি আনি দিছে, কল আনি দিছে। গ্রিন টিটো খাব লাগিব দেই, অলপ এনার্জি লব লাগিব। বহুত দিনৰ পাছত এই রিজর্টখনলৈ আহিছো দেই, মনটোৱে ভাল লাগি যায় ইয়ালে আহিলে। ৰাতি পুৱাই পুৱাই কিমান ধুনীয়া এটা সুন্দৰ পৰিৱেশ। আৰু গাটো ধুই ললো আৰু চোলা কাপোৰ পিন্ধিও ৰেডি হৈ ললো। এই চোলাটো আৰু পেণ্টটো শুকান হৈ আছে, একদম ধুনীয়া শুকান হৈ আছে, বাকীবোৰ অলপ ভিজা ভিজা হৈ আছে। আৰু জোতাযোৰ কিন্তু ভিজা, তথাপি পিন্ধি লৈছো কাৰণ বাইক চলাব লাগিবতো। আৰু এতিয়া যোৱাৰ আগমুহূৰ্তত কৃষ্ণ কমল দাকো লগ পাই গলো। এই হেণ্ডশ্বেক এটা দি দিওঁ আৰু। খুব ভাল লাগিল আপোনাক লগ পাই, মোৰ বহুত ভাল লাগিল। আৰু আজি মানে আমাৰ জীৱনৰ ৰং, প্ৰণৱ দাৰ 50,000 সাবস্ক্রাইবার সম্পূর্ণ হয়েছে, সম্পূর্ণ হয়ে গেল বারো এদিন মান আগতে। আজি বোলে একটা কেক কাটি দিয়ে, হয়নে? কাটি দিও, ধন্যবাদ উপস্থিত থাকার কারণে। তাকে কাটক, তারপর আর মই যাও ঘরলে। ফাইনালি বহুদিনের মূরত ঘরলে আহি পালো। আর যা কালি আহি পায় ভিডিওবো নকরিলো, তেনেকে পার হয়ে গেল। আজি হয়েছে পাছরটো দিন, আর রাতেপা শুই উঠিল, এটা 9 মান বাজিছে, আর মো কস্তুরে নেল পলিশ লগাই দি আছে। এইয়া তুমি মোক ভালকে লগাই দিয়া নাই দেখুন, যতে ততে লগাই দিছা। ভালকে লগাইছো কইছা, চাও চাও তোমাৰ মুখটো লাগিছে দেখুন, চাও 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 মুখখন চাও, এয়া মুখটো লাগিছে, চাও কস্তুৰে নিজেও লগাইছে, চাওক নিজেও লগাইছে। এয়া মুখটো তাই হাতত লগাই দিলেই নেল পলিচ, এতিয়া ভৰিটো লগাই দিছে। ভাল ছোৱালী দিয়ে, লগাই দিয়া, ভালকে লগাই দিয়া। এখন ভৰি আঙুলিত লগোৱা হৈ গ'ল আৰু এখন ভৰিত লগাই আছে, এতিয়া হৈ গ'ল কমপ্লিট। অকে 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 কোৱা, অকে কোৱা, অকে বুলি কোৱা, অকে কোৱা, অকে অকে। সন্ধিয়া হৈ গ'ল, এতিয়া 6টামান বাজিলে, আৰু মই মানে ঘৰখনত নাই বুলি, ঘৰখনত একো শাক চব্জিয়ে নাই, কি যে হ'ব, বজাৰ চজাৰ কৰি অকণমান থ'ব লাগে। এতিয়া মাছ মাংসখিনি খাই দিওঁ, এতিয়া উপায় নাই, বাইকখনে ওলাইছোঁ। বাইকখনে উলিয়াই মেলি এতিয়া আমি তিনিটাই যাওঁ অলপ শাক চব্জি বজাৰ কৰি আহোগৈ। বজাৰলৈ আহি শাক পাচলি লোৱা হৈ গ'ল, এয়া চাওক মোনাখন। তাৰপিছত মাকে আৰু জীয়েকে মমো খোৱাত ব্যস্ত, মমো খাই বোলে ঐ মই হ'লে নাই খোৱা আজি। গাটো ধুই ল'লোঁ, সন্ধিয়া সময়, সন্ধিয়া মানে ৰাতিয়ে হ'ল বাৰু, এতিয়া আন্ধাৰে হ'ল, 8টাই বাজিলে। তাৰপিছতে বজাৰৰ পৰা শাক চব্জিটো লৈ আনিলোঁ বাৰু, তাৰ উপৰিও এটা ধুনীয়া বস্তু লৈ আনিছিলোঁ, মোৰ একদম ভাল লগা বস্তু, আৰু কস্তুৰিও ভাল পায়। আৰু কস্তুৰিয়ে মোক কৈ আছে খাম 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 খাম, পাপা কাটি দিয়ক। কিন্তু মই ভাবিছোঁ এতিয়া ভাত পানী হৈয়ে গ'ল, ভাত খাবলৈ সময় হৈ গ'ল, এইটো বাৰু এতিয়া কাটোনে তাকে চিন্তা কৰি আছোঁ। কালিয়ে খাম নেকি বুলি ভাবিছোঁ, কিন্তু কস্তুৰিয়ে নামানে নহয়। কালি খাম আকৌ, কালি খাম, কালি ৰাতিপুৱা খাম, হ'ব অকণমান গোন্ধলৈ চোৱা। এই ভাল ন, একদম কস্তুৰিৰ কথা মানি আজি কাটিব লগা হ'ল আৰু।